এতিয়া মই কৈছোঁ এইখিনি কামৰ আৰু 2 লাখ টকা এখেতসকলে পাব আছে বুলি মই এইমাত্ৰ গম পালোঁ। 8 লাখ টকা এখেতসকলে পাইছে, 8 লাখ টকাৰে যিখিনি কাম কৰিব লাগে সেইখিনি কৰিছে। ময়ো দেখিছোঁ, ময়ো অলপ আচৰিত হৈছিলোঁ প্ৰথমতে, কিন্তু গোটেইখিনি পইচা যিহেতু পোৱা নাই আৰু পইচা পাব বাকী আছে, সেইখিনি পইচা পালে নিশ্চয় ইয়াৰে এটা স্বৰূপটো আৰু মানে এটা ভাল স্বৰূপ আৰু পৰিৱৰ্তিত স্বৰূপ এটা আমি দেখিবলৈ পাম। গতিকে মই এইখিনি কথাই কৈছোঁ দৈনিক আলোক কৃষ্টি সংঘ, দৈনিক কৃষ্টি সংঘক মই কৈছোঁ কথাটো। গতিকে এখেতসকলক পৰিকল্পনা এটা ভালকৈ কৰিব দিছোঁ। গতিকে য'তে ত'তে ঘৰ বনালেও লাভ নাই, অলপ মাটিখিনি অকণমান মাটি এইটো কাৰণে অলপ মানে মেকানিকেল ডিফেক্ট কিবা আছে, ডিফেক্ট কিবা এটা হৈছে, কিন্তু পিছত বোলে আকৌ শুনিছোঁ এতিয়া এক্সটেনশ্যন হ'ব। এতিয়া এইখন আগৰে প্লেন এষ্টিমেট কৰিছিলে, গতিকে এতিয়া পিছত আৰু এক্সটেনশ্যন হ'ব বুলি কৈছে। গতিকে সেইখিনিলৈ বাচ্চা আমি অলপ বাচ্চা মইতো আজি আহিয়ে দেখা পাইছোঁ এষ্টিমেট অনুসৰিয়ে কৰা বুলি কৈছে আৰু পইচা পাব লগা আছে। এইখিনি কৰাৰ পিছত মাজৰ কিবা আৰু তাই কৈছে দুইফালে আৰু বাকী আছে বুলি ৰাইজকে এতিয়া ক'ব এতিয়া কথাটো এতিয়া আচলতে আমাৰ হাতত কাটিও মানে ক'ত একদিনটো ক্লথ মানে যিটো কথা আছে সেইটোৱে হ'ব। যিমান পইচা আছে সেইখিনি পইচাৰে কামটো কৰিছে, তথাপিও আগন্তুক দিনত ইয়াৰ যিটো ডেভেলপমেণ্ট হ'ব আৰু উন্নয়ন হ'ব সেইখিনি পইচা পালে নিশ্চয় এটা ভাল ৰূপ আমি দেখিবলৈ পাওঁ। নাই এইটো এনে সাময়িকভাৱে কৰা হৈছে, কামটো চলিয়ে আছেতো, কামৰ মাজতে এইটো আধাৰশিলা আগে উন্মোচনৰ কথা হ'ল। গতিকে কামটো সম্পূৰ্ণ হোৱা নাই, এতিয়া আধৰুৱা হৈ আছে মানে বাকী ছাইডকেইটা যিখিনি হ'ল সেইখিনি হ'ল, 8 লাখ টকাৰ যিখিনি পোৱা গ'ল সেইখিনি কৰা গৈছে। সেইবোৰ আগৰ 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 পুঁজি নহয় জানো, এইটো আগৰে পুঁজি, এইটো আমাৰ পুঁজি নহয়, এইটো আগৰে পুঁজি আনটাইড ফাণ্ডৰ। গতিকে এতিয়া চাওঁ, এতিয়া গোটেই ইঞ্জিনিয়াৰ আছে বাকী আছে, কম আমি কথাখিনি আগন্তুক গোটেই যাতে যি এষ্টিমেট মতে যাতে কামটো সম্পূৰ্ণ কৰে, এজ পাৰ এষ্টিমেট কামটো কমপ্লিট কৰিব লাগিব, কথা সেইটোৱে আৰু। সেইটো পাব, এইটো এতিয়া আৰু বাকী কামখিনি আছে নে এষ্টিমেটৰ এষ্টিমেটৰ কাম আৰু বাকী আছেই, সেইখিনি কৰিব। এতিয়া যিখিনি পালে সেইখিনি কৰিলে, বাকীখিনি পোৱাৰ পিছত কৰিব। আজি এইটোৱে জানো আমাৰ যিটো ঘৰ আজি গৃহ উন্মোচন কৰিলে সেই ঘৰটো আচলতে 10 লাখ টকাৰ ঘৰ ওলাল। আপোনালোকে চালে গম পাব, ওপৰৰ ফালে যদি চাইছে সাত যিখান দিছে সেই সাত অন্তত কমেও 6 ইঞ্চিতকৈ কম হ'ব নোৱাৰে, কিন্তু সেই সাতটো নিছে 2 ইঞ্চি। আপোনালোকে চাওক প্ৰথম অৱস্থাত কি কৰিছিল, অকল বেৰা সমান কৰি চাতখান দিছে, তাৰপিছত কৰোঁতে কৰোঁতে আকৌ ওপৰত ৰদ চাপি পুনৰ আকৌ সেই 2 ইঞ্চি কাটি। গতিকে আৰু সেইটো ঘৰত আচলতে 10 লাখ টকাৰ একো ঘৰ হোৱা নাই। গতিকে আমাৰ যদি আমি ধৰিব যাওঁ তেতিয়াহ'লে সেইটো ঘৰ আচলতে খুব বেছিতে 6 লাখ টকা গৈছে বেছিতে। বাকী টকা কি কাম কৰিলে, আৰু টকাটো যিটো ঘৰ বনালে সেইটো ঘৰ আচলতে আমাৰ সমূহ ৰাইজক লগত আলোচনা কৰি বা ইঞ্জিনিয়াৰেও ৰাইজৰ লগত আলোচনা কৰি ইষ্টিমেটটো বনাবলগীয়া কথা আছিল, কিন্তু কেইজনমান ব্যক্তিয়ে লগ লাগি সেই ঘৰটোৰ কামটো কৰিছে। গতিকে সেই ক্ষেত্ৰত আমি আচলতে ঘৰটো যিটো ঘৰ কৰিলে সেইটো ঘৰত আমি আচলতে আমাৰ আমি ভাল পোৱা নাই, দুৰ্নীতি হোৱা বুলি মই ভাবিছোঁ। গতিকে সেই কথা আমি সদায়ে কৈ আছোঁ যে এগৰাকী প্ৰধান শিক্ষক হৈ অৱসৰী শিক্ষক এজনে আহি সেই ঘৰটো যিধৰণে বনালে সেই ঘৰটো আচলতে সম্পূৰ্ণৰূপে হোৱা নাই বুলি এইখিনিকে মই কৈছোঁ। গতিকে খিৰিকী আচলতে সেই ঘৰটোত আচলতে পিছত হোৱাটো বেলেগ কথা, খিৰিকীৰ চাৰিফালে 4খন খিৰিকী লাগিছিল, কাৰণ এখন খিৰিকী মাৰা ল'লে ঘৰটো অন্ধকাৰ হৈ যায়। তাতে বৰ্তমান ঘৰটো আজি উন্মোচন কৰিলে তাত লাইনৰ ব্যৱস্থা নাই, দৰ্জা মাত্ৰ 2খন আছে, তাৰপিছত চিলিং দাছো চিলিং নাইয়ে, সেই ঘৰত চাদ ঢালাই ঘৰত চিলিং নিদিয়ে। এইটো আচলতে উন্মোচনৰ তাৰিখটো আজি কৰিবই নালাগিছিল সম্পূৰ্ণ নোহোৱালৈকে। এইটো ক্ষেত্ৰত আমাৰ আমি আচলতে আমি এটা কোনো ধৰণৰ মানে হেৰি পোৱা নাই, ভাল পোৱা নাই, তদন্ত আমি বিচাৰি আছোঁ আৰু হ'ব লাগে তদন্ত। সেইটো আচলতে সম্পূৰ্ণ নোহোৱাকৈ উন্মোচন কৰাটো আচলতে মই অশোভনীয় বুলি ভাবিছোঁ। জড়িত থকা বুলি আমি কি কম, জানেই নহয় আজিকালি।